ফাদিলৰ পাত্ৰ উদং হোৱাৰ পিছতে প্ৰতিবাদত উত্তম ৰাজ্য টকাৰ বিনিময়ত প্ৰশ্ন কাকত ফাদিল কৰা দুখী বিষয়ক গ্ৰেপ্তাৰৰ দাবী পৰীক্ষা বাতিলৰ দাবী প্ৰতিবাদকাৰী ফাদিল নহয় কাকতৰ প্ৰশ্নৰ মিৰহে আছে ৰাজ্যজুৰি শিক্ষা সংসদক ভৎসনা দিয়াৰ সময়তে পৰীক্ষা নিয়ন্ত্ৰকৰ এই আজব উত্তৰ প্ৰশ্ন কাকতৰ আশ্চৰ্যকৰ মিল থকাৰ কথা স্বীকাৰ কৰি শিক্ষা সংসদৰ তদন্ত কমিটি গঠন নতুনকৈ পৰীক্ষা অনুষ্ঠিত নোহোৱাৰ ঘটনা পৰীক্ষাৰ প্ৰশ্ন কাকতক লৈ ৰম ৰমীয়া বেহা লাখ টকাত বিক্ৰী গণিত ৰসায়ন বিজ্ঞান পদাৰ্থ বিজ্ঞানৰ প্ৰশ্ন কাকত ফাদিল হৈছিল ইংৰাজী বিষয়ৰ প্ৰশ্ন কাকতো নিউজ 18-এ বাতৰি উদঙোৱাৰ পিছতেই সমগ্ৰ ৰাজ্যত প্ৰতিক্ৰিয়া প্ৰতিবাদত নামিল ছাত্ৰ সমাজ সত্য প্ৰমাণিত হ'ল নিউজ 18 অসম নৰ্থ ইষ্টৰ বাতৰি নিউজ 18-এ পোহৰলৈ আনিছিল উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিলৰ চাঞ্চল্যকৰ তথ্য এশ শতাংশই একে ওলাল উচ্চতৰ মাধ্যমিক শিক্ষা অংকত আৰু গোৱালপাৰাৰ ভালুকটুপি ছায়েন্স একাডেমীৰ প্ৰশ্ন কাকতত পূৰ্বে অনুষ্ঠিত হৈ যোৱা গণিত আৰু ৰসায়ন বিজ্ঞানৰ প্ৰশ্ন কাকতত এই জালিয়াতি ধৰা পৰাৰ পিছত নিউজ 18-ৰ অনুষ্ঠানত পদাৰ্থ বিজ্ঞানৰ ক্ষেত্ৰত এনে নহয় বুলি মন্তব্য কৰিছিল শিক্ষা অংকনৰ বিষয়া ধৰণী গোস্বামীয়ে আৰু এইটো আপোনালোকৰ সম্পূৰ্ণ আমাৰ কনফিডেঞ্চিয়েল আপোনালোকক ক'ব নোৱাৰিম আৰু এতিয়া আমি গোৱালপাৰাত ইনভেষ্টিগেশ্যন কৰি যিটো পালোঁ কোনো ইয়াত কুৱেশ্যন পেপাৰ ফাদিল হোৱা নাই কিন্তু দায়িত্বশীল সাংবাদিকতাৰ পৰিচয় দি নিউজ 18-এ আগতীয়াকৈ শিক্ষা সংগঠনৰ বিষয়াক জনোৱাৰ পিছতো শুকুৰবাৰে অনুষ্ঠিত পৰীক্ষাত দেখা গ'ল একেই ছবি লাখ লাখ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা শিক্ষা সংগঠনে ফাদিল হোৱা প্ৰশ্ন কাকতে এৰি পাতিলে পদাৰ্থ বিজ্ঞানৰ পৰীক্ষা গোৱালপাৰা ছায়েন্স একাডেমীৰ পদাৰ্থ বিজ্ঞানৰ প্ৰশ্নৰ আৰ্হিৰে এশ শতাংশই মিল ওলাল শিক্ষা অংকনৰ প্ৰশ্ন কাকতৰ ইয়াৰ পিছতেই শিক্ষা অংকনৰ বিৰুদ্ধে জাহৰ খাই উঠিছে ৰাজ্যৰ দল সংগঠন ছাত্ৰ সমাজ শিক্ষা অংকনৰ দোষী বিষয়াক গ্ৰেপ্তাৰ তথা পৰীক্ষা বাতিলৰ দাবীৰে ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰতিবাদত নামিল আছে Thank you.